পাশে ফলদার বিভিন্ন বাহর বাজার খান মামনি সকলে আগবাড়ি আহক আমার এই খান প্রচার কেন্দ্র আহক আহক মামনি সকলে আগবাড়ি চালক আমার এই বাহরে বাজার খান জিয়াই থাকার সংগ্রামত ব্রত হয়ে থাকা এগারী দিব্যাঙ্গ লোকক আজি মই আমার দর্শক সকলক চিনাকি করবো লৈছো আৰু সেই লোকজনে কেনেকৈ এখন চলন্ত দোকান লৈ ফুৰে মই প্ৰথমে তাৰ দৃশ্য দেখুৱাই দিব বিচাৰিছোঁ এখন ই ৰিক্সাত এনেদৰে বাঁহৰ যিবিলাক সামগ্ৰী গাঁৱে গাঁৱে বিক্ৰী কৰি থাকে আৰু বিক্ৰী কৰি জীৱন নিৰ্বাহ কৰি আছে এজন দিব্যাংগ লোকে আৰু মানিকদেৱ নাথে যিবিলাক সামগ্ৰী বাঁহৰ সামগ্ৰী ৰাইজৰ মাজলৈ লৈ আহে অত্যন্ত জনপ্ৰিয় যদি মোৰ সহযোগী সহায় কৰে তেতিয়াহ'লে মই ওচৰৰ পৰা দেখুৱাবলৈ অনুৰোধ জনাম যে খৰাহী পাচি বা বাঁহৰ ডলা খালৈ হুৰা বা বিভিন্ন ধৰণৰ বাঁহৰ সকলোবিধ সামগ্ৰী এই মানিক দেৱনাথে ৰাইজৰ মাজলৈ লৈ আহে এখন ই ৰিক্সাত মই কথা পতাৰ যত্ন কৰি মানিক দেৱনাথৰ লগত প্ৰথমে আপোনাক এটা কথাই ক'ব স্বীকাৰ কৰিছোঁ আমি এটা কথা স্বীকাৰ কৰিছোঁ যে আপুনি জীয়াই থকাৰ যি সংগ্ৰামত ব্ৰতী হৈ আছে আৰু কৃতকাৰ্য হৈছে কেনেকুৱা লাভালাভ কেনেকুৱা এনেকৈ চলিবলৈ হয়নে এইটো ব্যৱসায় কৰি এইখনে চলাই আছোঁ ল'ৰা ছোৱালী দুটাক আৰু ধৰক এতিয়া বহি থাকিলে গাটো বেয়া লাগে চলিবলৈ কষ্ট হয় হ্যাঁ সেইটো কাৰণে আমি চলি আছোঁ আজিলৈকে মই ঔষধ পাতি খোৱা নাই আপোনাৰ ঘৰত মানুহ কিমান আপুনি আৰু ল'ৰা দুজন আছে ছোৱালী দুজন বিয়া দিলোঁ হয় হয় ল'ৰা দুজনে কি কৰে ল'ৰা ডাঙৰজনে এম কম পাছ কৰিলে এতিয়াও চাকৰি পোৱা নাই সৰুজনে সৰুজনে হাই ছেকেণ্ডেৰী দিলে অলপ বেয়া হৈছে মানে ঘৰত কাম কৰা মানুহ কেৱল আপুনিয়ে নেকি এতিয়া আমি আছোঁ বৰ্তমান এতিয়াও ল'ৰা ছোৱালী কৰিবলৈ হোৱা নাই পঢ়ি আছে এইবিলাক আপুনি নিজে প্ৰস্তুত কৰিব পাৰে নে বেলেগৰ পৰা কিনে ধৰণৰ তাৰাত মোৰ টেলঙাৰ পৰা মাল আহে কামপুৰৰ পৰা আহে আমাৰ বগী নদীৰ পৰা আহে হাঁ এই নানান জেগাৰ পৰা মোৰ মাল আহে কেতিয়াৰ পৰা কেনেকৈ আপুনি জন আজি ছয় বছৰ হ'ল মোৰ মূৰত অলপ জতা আছিলে জতাটো কাটি দিয়াৰ পিছত মোৰ এই চকুৰে নেটাকা হৈছিল আৰু এই আৰু আকৌ ব্যৱসায় কথা সোধোঁ আপোনাৰ নিচিনা আৰু যথেষ্ট এনেকুৱা প্ৰত্যাহ্বান থকা লোক আছে পইচা পাতি ইত্যাদি হিচাপ পত্ৰ আপুনি ব্যৱসায়ত কেনেকৈ কৰে আমাক লগৰীয়াজনে দেখাই দিব লাগিব পাঁচকটীয়া কণখন মই চিনি পাম দুকটকীয়া কণখন মই ধৰিলে গম পাম একটকীয়া কণখন সেইখন মই ধৰিলে গম পাম আপোনালোকৰ আশীৰ্বাদে তেনেকুৱা মই হিচাপত চলি আছোঁ বা ভগৱান চলাই আছে আচলতে শলাগ ল'বলগীয়াই নহয় মানিক দেৱনাথৰ পৰা শিকিবলগীয়া আছে মানিক দেৱনাথক সহায় কৰি আছে এইগৰাকী ই ৰিক্সাখন তোমাৰ নেকি এইখন হয় কেনেকুৱা মানুহজনৰ লগত বিভিন্ন গাঁৱলৈ যোৱা সহায় সাৰথি কৰি দিয়া ৰাইজে কেনেকৈ ভাবে কি কি ভাবে লয় ৰাইজে ভালেই পায় নাই মা আমাৰ যোনবিলাক ভণ্টি আছে দাদাসকল আছে সেইবিলাক মানে লগত মানে ভালেই এই আচৰণ ব্যৱহাৰ কৰে ভালেই লাগে ধৰক গোটেই দিনটো মানে ঘূৰিলে আৰু ৰাতিপুৱা 8টামান বজাত ওলাই আহিলে গোটেই দিনটো মানে কোনফালে গুচি যায় মানে গমেই নাপাওঁ বিক্ৰী বাৰ্তা কেনেকুৱা ভালেই হয় ন বিভিন্ন